হেল্ল' ভিউৱাৰ্ছ, আপোনালোক সকলোলৈ ধন্যবাদ জনাই আজি আৰম্ভ কৰিব লৈছোঁ নতুন এটা ৰেচিপি। আপোনালোকে ছাবস্ক্ৰাইব কৰি মোক আগবাঢ়ি যোৱাত সহায় কৰিব। আহক আমি ৰেচিপি আৰম্ভ কৰোঁ। এয়া পেকেটত লৈ অহা চাউলৰ গুড়ি হয়, য'ত চেনি দিয়াই আছে মিঠা। সেই গুড়িক মই লৈ লৈছোঁ আৰু কুহুমীয়া গৰম পানীৰে ইয়াক ধুনীয়াকৈ মাৰি লৈছোঁ। এইখিনিক অকণমান ডাঠকৈ মাৰি লৈছোঁ, ৰুটি বনোৱা ডোৰ নিচিনাকৈ। আৰু এইখিনি ভালদৰে মাৰি লোৱাৰ কাৰণে মই ইয়াতে দি দিছোঁ এবাটি ময়দা। এইখিনি দি ইয়াক বৰ ধুনীয়াকৈ সানি লৈছোঁ হাতেৰে আৰু ইয়াক মালপোৱাৰ নিচিনাকৈ বনাম। আৰু ই খাবলৈ বৰ টেষ্টি হয়, মুচমুচীয়া হয়। ইয়াত একো দিব নালাগে, ময়দাটো দি দিছোঁ অকণমান ইয়াক ক্ৰাপচি হোৱাৰ কাৰণে। এয়া ধুনীয়াকৈ ৰাউণ্ড কৰি লৈছোঁ আৰু চাকনিত দি এয়া ধুনীয়াকৈ এটা ডিজাইন বনাই লৈ লৈছোঁ। আপোনালোকে মোৰ চেনেলটো চাই আছে, আপোনালোকে নিজেও চাব, পৰিয়ালৰ লগত লৈ চোৱাৰ লগতে ছাবস্ক্ৰাইব, লাইক, শ্বেয়াৰ আৰু কমেণ্টছ কৰি মোক আগবাঢ়ি যোৱাত সহায় কৰিব। আৰু কেনে পায় কমেণ্টছ কৰিলে মই উপকৃত হ'ম, লগতে আগবাঢ়ি যোৱাত সহায় হ'ব। এয়া মোৰ বনোৱা প্ৰায় শেষ পাইছে। এতিয়া মই কেৰাহী এটা বহাই দিছোঁ, কেৰাহীত তেল দি দিছোঁ আৰু ইয়াতে মই পিঠাখিনি দি দিছোঁ একেলগে ভাজিবৰ কাৰণে। আৰু ইয়াক মজলীয়া আঁচত দি লাহে লাহে ভাজি ল'ম। আৰু ইয়াক ৰংচঙীয়াকৈ মুচমুচীয়াকৈ ভাজি ল'লে চাহৰ লগত খাবলৈ বৰ ভাল হয়। মিঠাটো ইমান বেছি নহয়। এয়া চাওক, ধুনীয়াকৈ ভাজা হৈ গৈছে। এতিয়া এইখিনিক উঠাই লৈ ল'ম। এয়া এইখিনি উঠাই লৈছোঁ আৰু নতুনকৈ দি দিছোঁ। এইখিনিকো ভালদৰে ভাজি ল'ম। চাওক, পিঠাখিনি বৰ ধুনীয়াকৈ ফুলি উঠিছে। তাত একোৱে দিয়া নাই, না বেকিং পাউডাৰ না বেকিং সোডা, একো দিয়া নাই। জাষ্ট পিঠাগুড়িখিনিত থকা মিঠাৰে সৈতে ইয়াক বনাই লৈছোঁ আৰু ই বৰ ক্ৰেপচি হয়। চাওক কি ধুনীয়া হৈছে। আপোনালোক নিশ্চয় ভাল পাব আৰু এনেকৈ বনাই খাই কেনে পায় জনাব। আপোনালোক সকলোলৈ ধন্যবাদ জনাই আজি সামৰিছোঁ। আপোনালোক সকলোৱে মোক আগবাঢ়ি যোৱাত সহায় কৰিব বুলি আশা ৰাখি ধন্যবাদ দিছোঁ। ধন্যবাদ।